ধণকাৰীৰ বিৰুদ্ধে এতিয়া কঠোৰ হৈ পৰিছে ৰাজ্য চৰকাৰ ৰাজ্যত সঘনাই হোৱা ধৰ্ষণ কাণ্ডক লৈ উদ্বিগ্ন হৈ পৰিছে চৰকাৰ ধৰ্ষণকাৰী ঘৰত চলিব উচ্ছেদ অভিযান বুলডোজাৰে ধৰ্ষণকাৰী ঘৰ ধূলিচ্ট কৰিবলৈ সাজু হৈছে গোৱালপাৰা প্ৰশাসন শনিবাৰে পৰিয়ালক মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই সাক্ষাৎ কৰাৰ পিছতে এই সিদ্ধান্ত আৰক্ষীয়ে প্ৰশাসনৰ ধৰ্ষণৰ মূল অভিযুক্ত ধন আলি তালুকদাৰৰ ঘৰত চলিব উচ্ছেদ অভিযান ধৰ্ষণকাৰী ধন আলী তালুকদাৰৰ পৰিয়ালে চৰকাৰী ভূমি দখল কৰি থকাৰ তথ্য লাভ কৰিছে আৰক্ষী আৰু প্ৰশাসনে আজি প্ৰশাসনৰ লোকে উচ্ছেদ চলাবলৈ সাজু হৈছে ধন আলি তালুকদাৰৰ ঘৰ কঠোৰ হৈ পৰিছে আৰক্ষী প্ৰশাসন ধৰ্ষণকাৰী ঘৰত চলিব উচ্ছেদ অভিযান আৰু সেই উচ্ছেদ অভিযান চলোৱাৰ পূৰ্বে এনেদৰে প্ৰশাসন যথেষ্ট কঠোৰ হৈ পৰা পৰিলক্ষিত হৈছে যিহেতু ৰাজ্যত এতিয়া ধৰ্ষণ কাণ্ডক লৈ উদ্বিগ্ন হৈ পৰিছে চৰকাৰৰ সেইবাবে দুদনৈত ধৰ্ষণকাৰী ঘৰ উচ্ছেদ কৰিব আজি প্ৰশাসনে ধৰ্ষণকাৰী আৰু হত্যাকাৰী ফাঁচি দিয়াৰ দাবীত প্ৰতিবাদো সাব্যস্ত কৰিছিল এপছুৱে কোকৰাঝাৰ চহৰৰ বৰোফাই ইউ এন ব্ৰহ্ম শিশু উদ্যান প্ৰাংগণত প্ৰতিবাদ সাব্যস্ত কৰিছিল এপছুৱে ভৱিষ্যতে যাতে এনেধৰণৰ ঘটনাৰ পুনৰাবৃত্তি নহয় তাৰ প্ৰতি সতৰ্ক দৃষ্টি ৰাখি আইনৰ সুৰুঙাৰে যাতে অপৰাধী সাৰি যাব নোৱাৰে সেই দিশতো তীক্ষ্ণ দৃষ্টি ৰাখিবলৈ আহ্বান জনাইছিল চৰকাৰী ভূমি দখল কৰি ধৰ্ষণ কাণ্ড যিসকলে কৰিছিল সেই অভিযুক্তৰ ঘৰ ভাঙিবলৈ আজি সাজু হৈছে প্ৰশাসন আৰু অৰূপনাথে জনাব শেহতীয়া খবৰ অৰূপনাথ আপোনাৰ পৰা জানিব বিচাৰিছোঁ যিহেতু প্ৰশাসনে বৰ্তমান সেই সিদ্ধান্ত গ্ৰহণ কৰিছে য'ত ধন তালোক আপুনি জনাইছিল যে তেওঁৰ চাৰিটা ঘৰ ধ্বংস কৰিবলৈ আগবাঢ়িছে গতিকে এই মুহূৰ্তত কি পৰ্যায়ত আগবাঢ়ি আছে এই উচ্ছেদ অভিযান হয় ৰশ্মিতা ইতিমধ্যে মই সেই কথা ইয়াৰ পূৰ্বৰ বুলি দিনত মই কৈছিলো যে কি ধৰণৰ গোটেই ঘটনাটো সংঘটিত হৈছিলে আৰু আজি আজি কিছু সময়ৰ পিছতে যি ধৰ্ষণকাৰী আৰু যি হত্যাকাৰী আছে যি মূল অভিযুক্ত আছে এই মূল অভিযুক্তৰ লগতে আন তিনিটা বাসগৃহ অৰ্থাৎ চাৰিটা বাসগৃহ উচ্ছেদ চলাব জিলা প্ৰশাসনে তাৰ কাৰণে সম্পূৰ্ণ সাজু হৈ উঠিছে জিলা প্ৰশাসন আৰু যোৱাকালি জয়ন্ত বৰুৱা ইয়াতে আহি পেলাই আশ্বস্ত কৰিছিলে পৰিয়ালৰ লোকক যে এনেকুৱা ধৰণৰ আহ ব্যৱস্থা যি গোটেই ঘটনাটো হৈ গল আচলতে খিলঞ্জীয়াৰ ওপৰত এটা বিশেষ সম্প্ৰদায়ৰ এনেকুৱা ধৰণৰ আক্ৰমণ চলি আছে বুলি তেখেতে কৈ আহি আছিলে আৰু পৰিয়ালৰ লোকক সাক্ষাৎ কৰি এটা কথা জানিবলৈ দিছিলে তেখেতে আশ্বস্ত কৰিছিলে যে দৌষিক ফাষ্ট্ৰেকৰ আদালতৰ জৰিয়তে শাস্তি বিহাৰ ব্যৱস্থা কৰিব চৰকাৰে প্ৰশাসনে লগতে ক্ষতিপূৰণ দিয়াৰ লগতে যিসকল অভিযুক্তক যেতিয়া অভিযুক্ত হৈছে বা ধৰ্ষণকাৰী বা হত্যাকাৰী সেইসকলৰ বিৰুদ্ধে যি ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই ব্যৱস্থা অনুতিপলমে চৰকাৰখনে লব বুলি তেখেতসকলে তেখেতে কৈ গৈছিলে আৰু তাৰপিছতে যোৱা নিশাই এক জাননী জাৰি কৰিছিলে গোৱালপাৰা জিলা প্ৰশাসনে আৰু সেই জাননী অনুসৰি যি মূল অভিযুক্ত ধৰ্ষণকাৰী আৰু হত্যাকাৰী ধন আলী তালুকদাৰ ধন আলী তালুকদাৰৰ বাসগৃহটো লগতে তাৰ আশে পাশে থকা যি অভিযুক্তসকল আছে আটাইকেইটা ঘৰ আজি উচ্ছেদ চলাব কাৰণ এটাই সেইসকল লোক দীৰ্ঘদিনৰ পৰাই চৰকাৰী ভূমি বেদখল কৰি বসবাস কৰি আহিছিলে আৰু চৰকাৰী ভূমি যিহেতু বেদখল কৰি তাত বসবাস কৰি আহিছিলে আৰু বিভিন্ন সময়ত অনৈতিক কামত জড়িত হৈ আছিলে আৰু তাৰ কাৰণে জিলা প্ৰশাসনে কঠোৰ হৈ উঠিছে আজি প্ৰায় এশ

মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্ত্ৰীসভাক সম্প্ৰসাৰণৰ কথা আনুষ্ঠানিকভাৱে প্ৰকাশ কৰাৰ পিছতে চৰ্চালৈ আহিছে অধ্যক্ষ বিশ্বজিত দৈমাৰীৰ প্ৰসংগ মন্ত্ৰীসভাখন চলাই লৈ যোৱাৰ ক্ষেত্ৰত চৰকাৰী কাম কাজ চলাই যোৱাৰ ক্ষেত্ৰত কেতিয়া কাক কট হ'লে ভাল হ'ব বুলি ভাবে তেনেকুৱা ধৰণৰ মুখ্যমন্ত্ৰীৰ এই কৰ্তৃত্বটো আছে হিচাপে সময়ে সময়ে সেইবোৰ

বাইছ জুনৰ ওদালগুৰি জিলাৰ মাজবাটত সংঘটিত হৈছিল দলবথ ধৰ্ষণৰ জঘন্য ঘটনা টিউশ্যনৰ পৰা ঘৰলৈ উভতি অহাৰ বাটত বন্দয়ুৰ বাইকৰ পৰা আজৰি নি নৱম শ্ৰেণীৰ ছাত্ৰীক ধৰ্ষণ কৰিছিল পাঁচটাকৈ নৰপিখাছে এটা ইটা ভাটলৈ নি ছাদ্দাম আলী মুস্তাক আহমেদ মহিদুল ইছলাম অভিজুল আলী আৰু এছান আহমেদ নামৰ নৰপিষাচ কেইটা ইতিমধ্যে জালত পৰিছে আৰক্ষীৰ আনকি পলোৱাৰ চেষ্টা কৰোঁতে গুলীবিধ হৈছে এটা ধৰ্ষণকাৰী ওদালপুৰীৰ লগতে শোণিতপুৰ জিলাত সংঘটিত হৈছে ধাৰাবাহিক নাৰী নিগ্ৰহৰ ঘটনা মাজবাট কাণ্ডই ৰাজ্যৰ তুলপাৰ লগাই থকাৰ সময়ছোৱাত ঠেলামৰাত গৰু এৰাল দিবলৈ যাওঁতে লম্পটৰ চিকাৰ হ'ল আন এক নাবালিকা নাবালিকাক জৌনৰ নিৰ্যাতন চলাই পলায়ন কৰিছিল আনাৰুল খানে আনাৰুলক নাপাই ককায়েক শ্বহীদুল খানক ধৰি ৰাইজে গতাই দিছিল আৰক্ষীক শ্বহীদুলক গ্ৰেপ্তাৰ কৰাৰ পিছতে আৰক্ষীৰ জালত পৰিছিল মূল অভিযুক্ত আনাৰুল খান ইতিমধ্যে দুয়োটা অভিযুক্তক ৰঙাঘৰলৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে আৰু ঢেকীয় ছাত্ৰী নিবাসত যুৱকৰ প্ৰৱেশৰ ঘটনা ছাত্ৰী নিবাসত সোমোৱা অভিযুক্তৰ নাম হৈছে গুলজাৰ হুছেইন এগৰাকী ছাত্ৰীৰ সৈতে প্ৰৱেশ কৰিছিল ছাত্ৰী নিবাসত কলেজ কৰ্তৃপক্ষৰ এজাহৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হ'ল গুলজাৰ হুছেইনক আনহাতে বাইহাটা চাৰিআলিৰো ভুমুলা হাতীত এক চাঞ্চকৰ ঘটনা সংঘটিত হয় দুই পাখন্দৰ কামনাৰ বলি হল এগৰাকী তেৰ বছৰীয়া কণমানি কিশোৰী দুই পাখন্দৰ কামনাৰ বলি হল বলপূৰ্বকভাৱে কিশোৰী ঘৰৰ পৰা উঠাই নি ধৰ্ষণৰ চেষ্টা চলাইছিল দুই লম্পতে ভুক্তভোগী কিশোৰী গৰাকীৰ পিতৃকো মাৰপিট কৰিছিল দুই যুৱকে আবুল কালাম ওৰফে হাতেকাল্লা আৰু আছিফ চৌধুৰী ওৰফে জালিৰ বিৰুদ্ধে উখাপন হৈছে এই গুৰুতৰ অভিযোগ হিন্দু কিশোৰীগৰাকীক ধৰ্ষণৰ অপচেষ্টা চলাই পিতৃক মাৰপিট কৰা এটা পাষণ্ডক কৰায়ত্ত কৰে স্থানীয় ৰাইজে আবুল কালাম ওৰফে হাতে কাল্লা আৰু আছিফ চৌধুৰী ওৰফে উৰফেক ৰাইজে কৰায়ত্ত কৰি আৰক্ষীক গতাই দিয়ে যদিও ঘটনাস্থলীৰ পৰা পলায়ন কৰে আনটো অভিযুক্তই ইফালে ধুত আবুল কালামক জেললৈ প্ৰেৰণ কৰাৰ লগতে ভুক্তভোগী কিশোৰীগৰাকীক স্বাস্থ্য পৰীক্ষাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰিছে আৰক্ষীক ঘৰত কোনো নথকাৰ সুযোগ লৈ দুজন ল'ৰাই তাৰমানে ধৰ্ষণ কৰিবৰ চেষ্টা কৰিছিল খুব হাল্লা চিল্লা হৈ গ'ল সেই সময়তে তাৰমানে মাক দেউতাক আহি পেলাই আহি পাই মাক দেউতাক ভিতৰত সোমাই গ'ল সোমাই যোৱাৰ পিছতে মাক দেউতাককো মাৰিলে মাৰি কিনে ল'ৰা দুজনে ছোৱালীজনীক টানি নিবৰ চেষ্টা কৰিছিল ল'ৰা দুজন আছিলে আছিফ চৌধুৰী আৰু আব্দুল আলি তাৰপিছত গাঁৱৰ ৰাইজে খেতি খেতি ধৰিব চেষ্টা কৰিছিল তেখেত দুজনৰ এজনক আমি কৰায়ত্ত কৰি বাহেতে চাৰিআলি থানাত গতাই দিছোঁ ঢেকীয়া লাভ জেহাদৰ পোহৰলৈ আহিছে লাভ জেহাদৰ বলি এগৰাকী বড়ো সম্প্ৰদায়ৰ চিৰাজুলীৰ মাতি আনিছিল যুৱতীগৰাকীক যুৱতীগৰাকীক পাৰ্কলৈ মাতি আনি অপকৰ্মৰ চেষ্টা চলাইছিল নাচিৰে অভিযুক্ত নাচিৰালীক কৰায়ত্ত কৰি উক্ত মধ্যম ফোধালে ৰাইজে ৰাইজে কৰায়ত্ত কৰি আৰক্ষীক চমজাই দিয়ে অভিযুক্ত নাচিৰ ওচৰতে অটনি কিবা এটা অনুষ্ঠানৰ বাবে সেই সময়তে কি হ'ল আমাৰ যুৱক কেইজনমানে আমাৰ বজৰং দল আৰু বিশ্ব হিন্দু পৰিষদৰ যুৱকসকলে তাতে গম পালে যে এগৰাকী কেইগৰাকীমান ছোৱালী অকল মানে এই ছোৱালীজনীয়ে নহয় এওঁক আমি আনিবৰ বাবে সক্ষম হ'লোঁ বাকী দুগৰাকীমান ছোৱালী আছিলে আৰু যুৱক আছে তেওঁলোক পলায়ন কৰিলে সেই তাৰ পৰা আৰু গোটেইখিনি আমি গম পালোঁ যে মুছলিম যুৱক কিছুমানৰ পৰিচয় আছিলে এই ছোৱালীজনীয়ে ল'ৰাজনৰ পৰিচয়টো জনা নাছিলে কয় যে মোৰ লগৰীয়া হয় নামটো কিবা বেলেগকৈ তেওঁক কোৱা আছিলে কলেজৰ পৰা তাইৰ ল'ৰাটোৱে লৈ আহি পেলাই পাৰ্কত যাওঁ বুলি কৈ পেলাই লৈ আহিছিলে আহি পেলাই তাতে আমি ধৰা পেলালোঁ ধৰা পেলাওঁতে কথা বতৰাখিনি আমি গম পালোঁ আৰু সেই সময়তে তাতে পুলিচ প্ৰশাসন গৈ উপস্থিত হ'ল আৰু ল'ৰাজনক আৰু ছোৱালীজনীক থানালৈ লৈ আহিলে হৰাই ভূমিয়েজ আছে পোনপটীয়া সম্প্ৰচাৰ হৰাইন ভূমিয়েজ এটা লাভ জেহাদৰ ঘটনা আহিছে পোহৰলৈ য'ত এগৰাকী হিন্দু যুৱতীয়ে কিন্তু যুৱকজনে ভুৱা পৰিচয় দি যুৱতীগৰাকীক প্ৰেমৰ জালত পেলাইছিল নিশ্চয়কৈ ৰশ্মিতা ৰাজ্যত কেইবাটাও আচলতে যি ঘটনা সংঘটিত হৈছে এই ঘটনাত এক বিশেষ সম্প্ৰদায়ৰ যুৱক জড়িত থকাৰ এক গুৰুতৰ অভিযোগ উখাপন হৈছে আৰু ঢেকীয়াজুলিতো অনুৰূপ কেইবাটাও ঘটনা সংঘটিত হৈছে যি আচলতে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু কালিৰ দিনটোত ঢেকীয়াজুলিত আন এটা ঘটনা সংঘটিত হৈছিল পাৰ্কত এগৰাকী বড়ো সম্প্ৰদায়ৰ যুৱতীক এগৰাকী বিশেষ সম্প্ৰদায়ৰ যুৱকে ভুৱা পৰিচয়ৰে মাতি আনি তেওঁলোকে কথা পাতি আছিল পাৰ্কত সেই মুহূৰ্ততে একাংশ আহ দল সংগঠনৰ ব্যক্তিয়ে এই যুৱকজনক কৰাত্ব কৰি আৰক্ষীক চমজাই দিছে এই ঘটনাক লৈ আচলতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এটাৰ পিছত আনটো ঘটনা সংঘটিত হৈছে আৰু আমাৰ লগত এই মুহূৰ্তত উপস্থিত আছে ঢেকীয়াজুলিত আহ বিভিন্ন দল সংগঠনৰ অসম জাতীয়তাবাদী যুৱ ছাত্ৰকে ধৰি আহ প্ৰাক্তন যি ছাত্ৰ ঐকঞ্চ বিষয়াসকল আমি তেখেতসকলৰ পৰা কিছু প্ৰতিক্ৰিয়া হৈছে যে খিলাৰ ৰ মন্ত্ৰী বিধায়কে খিলঞ্জীয়া ৰূপত একাংশ বিশেষ সম্প্ৰদায়ৰ লোকে আক্ৰমণ সংঘটিত হৈছে আমি পোনে পোনে তেওঁলোকৰ সৈতে আহ মন্তব্য লম আচলতে এই সমগ্ৰ ঘটনা আচলতে কি সূচাইছে আহ কি কব এটাৰ পিছত আনটো ঘটনা হয় হয় শেহতীয়াবোৰ শেহতীয়াকৈ যিবোৰ ঘটনা ইটোৰ পিছত সিটোকে সংঘটিত হৈছে এই ঘটনাবোৰে আমাক উদ্বিগ্ন কৰি তুলিছে আৰু এই ঘটনাত জড়িত যিসকল দোষী তেওঁলোকৰ আমি কঠোৰ পৰা কঠোৰ শাস্তি দাবী কৰিছোঁ আৰু এই ঘটনাক আমি তীব্ৰ নিন্দা কৰিছোঁ কিন্তু এইটো ঠিক যে যি ধৰণৰ অভিযোগ উত্থাপিত হৈছে শাসক পক্ষৰ ফালৰ পৰা যি অভিযোগ উত্থাপন কৰিছে যে পৰিকল্পিতভাৱে এটা বিশেষ সম্প্ৰদায়ে থলুৱা লোকৰ ওপৰত বা হিন্দু লোকৰ ওপৰত হিন্দু সম্প্ৰদায়ৰ মহিলা যুৱতী কিশোৰীৰ যৌন নিগ্ৰহৰ ঘটনা পৰিকল্পিতভাৱে সংঘটিত কৰিছে এই কথাটো আমি পোনপটীয়াভাৱে এই কথা বিৰোধিতা কৰিছোঁ এই ধৰণৰ কোনো ঘটনা আমি বিশ্বাস নকৰোঁ যে খিলঞ্জীয়া লোকৰ ওপৰত আক্ৰমণ এয়া নহয় এয়া কিছু নষ্ট চৰিত্ৰৰ পথভ্ৰষ্ট ব্যক্তিৰ দ্বাৰা সংঘটিত এক ঘটনা এয়া কিছু দানৱ প্ৰকৃতিৰ কিছু মানুহৰ দ্বাৰা সংঘটিত এক ঘটনা এই ঘটনা কোনো সম্প্ৰদায়ৰ নামত এটা সম্প্ৰদায়ে সমীহভাৱে পৰিকল্পিতভাৱে সংঘটিত কৰাৰ কথাটো কোনো কাৰণতে মানি ল'ব নোৱাৰি আৰু বিশেষকৈ শাসক পক্ষই যদি এই ধৰণৰ কথা কয় এটা জাতিক বা এটা জনগোষ্ঠীক বা এটা সম্প্ৰদায়ক যদি এই ধৰণৰ অপমান কৰে মুকলিভাৱে তাতকৈ দুৰ্ভাগ্যজনক ঘটনা আৰু একো হ'ব নোৱাৰে আমি বিৰুদ্ধে চৰকাৰক পুনৰ জনাইছো আৰু এটা কথা যদি চৰকাৰে কঠোৰ ব্যৱস্থা নলয় প্ৰশাসনে কঠোৰ ব্যৱস্থা নলয় অনাগত দিনত বহু যুৱতী বা এনেধৰণৰ কিশোৰী নিৰ্যাতনৰ বলি হোৱাৰ সম্ভাৱনা থাকিব পাৰে যদি এই কাণ্ডবিলাক সংঘটিত কৰিছে তেনেহ'লে আমি কম পোনপটীয়া হয় মই কৈছো যে চৰকাৰে যদি কোৱাৰ দৰেই যদি এইটো কথা হয় যে লোকসভা নিৰ্বাচনত লোকসভা নিৰ্বাচনৰ ফলাফলে যদি এটা সম্প্ৰদায়ক যদি উৎসাহিত কৰিছে বা এটা সম্প্ৰদায় যদি লোকসভা নিৰ্বাচনৰ পিছত পৰিকল্পিতভাৱে এই ঘটনা সংঘটিত কৰা বুলি চৰকাৰৰ পক্ষই উত্থাপন কৰা কথাখিনি যদি সঁচা হয় তেনেহ'লে আমি ক'ম যে এই ক্ষেত্ৰত চৰকাৰ সম্পূৰ্ণ ব্যৰ্থ হৈছে চৰকাৰৰ হাতত সম্পূৰ্ণ সকলো ব্যৱস্থা চৰকাৰী গোটেই যন্ত্ৰ যদি মেকানিজিম চৰকাৰৰ হাতত থাকে চৰকাৰৰ হাতত এটা শক্তিশালী গৃহ বিভাগ থাকে এই গৃহ বিভাগে এইবোৰ কথা আগতীয়াকৈ জনা নাছিল কিয় যে লোক নিৰ্বাহ ক্ষেত্ৰত কি ক'ব চমুকে চাওক লোকসভা নিৰ্বাচনৰ পিছত বিজেপি চৰকাৰে লাখ কোটি কোটিপতি বনোৱা হিন্দুৰ ভোট নোপোৱাৰ যি সংকাত বা যোৰহাটত হিন্দুৰ ভোটত জিতা গৌৰৱক লৈ তেওঁলোক শংকিত হৈছে যাতে অহা নিৰ্বাচনতো তেওঁলোকে হিন্দুৰ ভোটখিনি একত্ৰিত কৰিব পাৰে তাৰে এটা এয়া পৰিকল্পনা দ্বিতীয়তে অসম আন্দোলনৰ দৰে জাতিগত সংঘৰ্ষৰ সৃষ্টি কৰিব বিচৰা হৈছে বিজেপিৰ দ্বাৰা গতিকে আমি এই ঘটনাক সম্পূৰ্ণ গৰিহণা দিছোঁ আৰু যিগৰাকী ব্যক্তিয়ে কৰিছে তেওঁক শাস্তি দিয়ক এগৰাকী ব্যক্তিৰ বাবে এটা জাতি কেতিয়াও দোষী সাব্যস্ত হ'ব নোৱাৰে গতিকে এই ক্ষেত্ৰত চৰকাৰে তেওঁলোকৰ নিজা সিদ্ধান্ত গ্ৰহণ কৰিব লাগে ধাৰাবাহিকভাৱে বহু ঘটনা হৈছিল কিন্তু তেতিয়া চৰকাৰক এইদৰে উৎসাহিত হোৱা দেখা নাছিলো বা ইমান বহু প্ৰচাৰ কৰা দেখা নাছিলো কিন্তু এতিয়া এটাই উপলব্ধি কৰিছো যে দুহেজাৰ ছাব্বিছত যাতে হিন্দু ভোটখিনি আনলৈ নাযায় তাৰ পৰিকল্পনা সূত্ৰে এইবোৰ এতিয়া বেছিকে প্ৰকাশ কৰা যেন অনুভৱ কৰিছো কি দাবী জনাব এই বিষয়টো সন্দৰ্ভত আমি চৰকাৰক দাবী জনাইছো যে এই ধৰ্ষণকাৰী বা নাৰী নিগ্ৰহৰ ঘটনাত জড়িতসকলৰ বিৰুদ্ধে নতুন আইন প্ৰৱণ কৰক যদি প্ৰচলিত আইনে যদি এওঁলোকক কঠোৰ শাস্তি দিয়াত ব্যৰ্থ হৈছে তেনেহ'লে নতুন আইনৰ কথা চিন্তা কৰক ধৰ্ষণকাৰীৰ বিৰুদ্ধে তেওঁলোকে মাত মাৰক ধৰ্ষণকাৰীৰ বিৰুদ্ধে পদক্ষেপ কঠোৰ চৰম সিদ্ধান্তৰ চৰম কিছুমান আইন কিছুমান গ্ৰহণ কৰক যাতে তেওঁলোকে মৃত্যুদণ্ড বিয়ব পৰা যায় কিন্তু তাকে নকৰি চৰকাৰে এটা সম্প্ৰদায়ক গালি পাৰিছে এটা সম্প্ৰদায় গোটেই সম্প্ৰদায়টোক অপমান কৰিব গৈছে এই গঢ়িত কাম হৈছে মই বুলি ভাবোঁ আৰু চৰকাৰক আমি যে আপোনালোকৰ হাতত সম্পূৰ্ণ ব্যৱস্থা আছে গৃহ বিভাগ আপোনালোকৰ হাতত আছে যদি পৰিকল্পিতভাৱে এই ঘটনাবোৰ ঘণ্টি সংঘটিত হৈছে ইটোৰ পিছত সিটো তেনেহলে আপোনালোকে এই ধৰণৰ ঘটনা আৰু ক'ত ক'ত ঘটিবলৈ গৈছে আপোনালোকৰ চোৰাংচোৰা হাতত নিশ্চিতভাৱে তথ্য আছে আৰু ক'ত ক'ত এই ধৰণৰ প্ৰশাসনক কিন্তু সকলোৱে আহ্বান জনাইছে যাতে প্ৰশাসনে এই ক্ষেত্ৰত যিসকল দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰে আন এটি বিৰতিৰ ওচৰ চুবুৰীয়াসকলে লগাইছে ৰাতি কিবা এটা শুনাটো বিশ্বাস কৰিব নালাগে ৰাতিপুৱাহে ফচালা মিছা ৰাতিপুৱা নহয় ঘণ্টা হয় নহয় সেইদিনাওতো চবেই শুনিছিলে যে চেণ্ট্ৰেল মিনিষ্টাৰ হুমক হ'ব তমুক হ'ব লাষ্টতো হোৱাৰ সময়তহে গম পালে যে মন্ত্ৰী কি কণী হ'ব এতিয়া কাক বক দিব ত' অসমতো এইটো চলি আছে তো নিশ্চিতভাৱে মুখ্যমন্ত্ৰী ডাঙৰে ঘোষণা কৰি আছে যে তেখেতে মন্ত্ৰী সভা চালচলনি কৰিব পোন্ধৰ আগষ্টৰ আশে পাশে তো সেইদিনাটোহে বিশ্বাস কৰিবা নাই পিছে ৰাজ্য চৰকাৰৰ নতুন মন্ত্ৰীসভাৰ এগৰাকী মন্ত্ৰী যদি বড়ো জনগোষ্ঠীৰ তেন্তে বাকী দুগৰাকী হ'ব এগৰাকী বৰাক আৰু আনগৰাকী উজনিৰ ইয়াৰে বৰাক নেতা ক্ৰিষ্টেন্দু পালে মন্ত্ৰীত্ব লাভ কৰাটো এক প্ৰকাৰ নিশ্চিত পিছে কোন হব পৰৱৰ্তী অসম বিধানসভাৰ অধ্যক্ষ ইয়াকে লৈ চৰ্চাত আছে প্ৰাক্তন অসম বিধানসভাৰ অধ্যক্ষ হিতেন্দ্ৰনাথ গোস্বামী আৰু বৰ্তমান ৰাজ্য চৰকাৰৰ অন্যতম মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী এই দুই বিজেপিৰ জ্যেষ্ঠ নেতাৰ কোনো এগৰাকীয়ে আসন শুৱনি কৰাৰ সম্ভাৱনা পৰৱৰ্তী অসম বিধানসভাৰ অধ্যক্ষ পদত ইয়াৰে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ আগত আছে হিতেন্দ্ৰ নাথ গোস্বামী বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ এইটিন অসম নৰ্থ ইষ্ট ভাৰত বাংলা সীমান্তত হাতীৰ সূত্ৰ হাতীৰাটো নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথ এণ্ড ষ্টিল বিগত কেইবাদিনো ধৰি অসমৰ লগতে চুবুৰীয়া ৰাজ্যত হোৱা নেৰানেপৰা বৰষুণৰ ফলত ফেনে পুতুকাৰে ওফন্দি উঠিছে ৰাজ্যৰ কেইবাখনো নৈ উপনৈ জলস্তৰ ৰাজ্যজুৰি নেৰানেপৰা বৰষুণত বিপৰ্যস্ত কেইবাখনো জিলাৰ স্বাভাৱিক জনজীৱন বানৰ কবলত তিনিচুকীয়া ডিব্ৰু চৈক্ষ ৰাষ্ট্ৰীয় উদ্যানৰ লগতে কেইবাখনো ৰাজহ গাঁও বানৰ কবলত তিনিচুকীয়াৰ ডিব্ৰু চৈক্ষৰ ৰাষ্ট্ৰীয় উদ্যান লাইকা গুইজান নতুন ৰংগাগৰা গাঁও খামটি গোৱালি আদি ৰাজহ গাঁও বানৰ কবলত ব্ৰহ্মপুত্ৰৰ লগতে ডিব্ৰু নদীৰ ওফন্দি অহাৰ ফলত গুইজান আৰু নতুন গাঁৱৰ মূল পথৰ ওপৰেৰে বাগৰিছে পানী বান পৰিস্থিতিৰ বুজ ল'লে মন্ত্ৰী সঞ্জয় কিষাণে আগবঢ়াইছোঁ এই সন্দৰ্ভত উপাসনা গোস্বামীৰ ৰিপৰ্ট কেইদিনমানৰ পৰা নেৰানেপেৰা বৰষুণৰ ফলত ডিব্ৰু নৈৰ লগতে ব্ৰহ্মপুত্ৰৰ যি জলস্তৰ সেয়া বৃদ্ধি পাইছে আৰু আমি বৰ্তমান উপস্থিত আছোঁ তিনিচুকীয়াৰ গুইজানত যিহেতু আমি দেখুৱাইছোঁ মোৰ সতীৰ্থ গুইজানৰ পৰিৱেশ যিটো বিশ্ববিখ্যাত ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান ইতিমধ্যে বানপানীৰ কবলত আৰু আমি যিটো গুইজানত আছোঁ গুইজানৰ যিটো আমি পৰিৱেশ দেখুৱাইছোঁ ইটো পাৰে হৈছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান আৰু সম্পূৰ্ণৰূপে ইতিমধ্যে বানৰ কবলত দেখা পোৱা গৈছে আৰু যিসকল আচলতে এই যি ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ওচৰত আচলতে দাঁতি ঘৰীয়া অঞ্চলসমূহত যি আচলতে গাঁওসমূহ আছে সেই গাঁওসমূহ বৰ্তমান বানপানীৰ কবলত আৰু যি গাঁৱৰ যি বাসিন্দা তেনেধৰণে তেওঁলোকে জীৱন যাপন কৰিব হৈছে যিহেতু এই মুহূৰ্তত এক ভয়াৱহ পৰিস্থিতি বুলি ক'ব লাগিব প্ৰতিবাৰে যিহেতু বানপানী আহিলে এনেধৰণৰ পৰিস্থিতিৰ সন্মুখীন হয় যি বাসিন্দাসমূহ আছে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে দাঁতি কুকুৰে অঞ্চলৰ বা গুইজানৰ যিসকল ৰাইজ আৰু এই মুহূৰ্ততো দেখা পোৱা গৈছে একেই পৰিৱেশ আচলতে গুইজানৰ যি প্ৰায় ওচৰে পাঁজৰে দাঁতি কুকুৰে অঞ্চলৰ যি হয় আচলতে সাত আঠটাকৈ গাঁও ইতিমধ্যে বানপানীৰ কবলত গৈছে লগতে যিহেতু বানপানী আহিবই বুলি সকলোৱে জানে যাৰ বাবে প্ৰতিজন ঘৰতে আচলতে প্ৰতিখন ঘৰতে এখনকৈ তুলুঙা নাও তেওঁ তেওঁলোকে ৰাখে আৰু টুলুঙা নাওৰে যাতায়াত কৰিবলৈ তেওঁলোকে যত্ন কৰে এইখিনি সময়ছোৱাত যিহেতু পথৰ উপচোৱাত পানী এবুকু পানী বুলি ক'ব লাগিব তেনেধৰণে তেওঁলোকে টুলুঙা নাৱৰে যাতায়াত কৰে ঘৰৰ পৰা যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে নিজৰ বিদ্যালয়লৈ অহা যোৱা কৰে আৰু বিশেষকৈ গুইজানত যিহেতু বন সংমণ্ডলৰ কাৰ্যালয়ৰ পৰা আৰম্ভ কৰি আছিলে গুইজান আউটপোষ্ট আৰক্ষী চকী পানীৰ কবলৰ ইতিমধ্যে গৈছে আৰু আমি দেখুৱাইছোঁ এয়া ডিপ্ৰেছৰ ৰাষ্ট্ৰীয় উদ্যান পৰিৱেশ আচলতে গুইজানত আমি উপস্থিত হৈছোঁ আমি টুলুঙা নাৱেৰে আচলতে আহি গুইজানত উপস্থিত হৈছোঁ যি ওখ স্থানত আমি সেই উপস্থিত হৈছোঁ আৰু ইয়াৰ পৰিৱেশ আমি দেখুৱাইছোঁ আৰু আমাৰ লগত যিহেতু কেবিনেট মন্ত্ৰী সঞ্জয় কিষাণ উপস্থিত আছে আমি তেওঁৰ পৰা পোনে পোনে কিছু কথা জানিব বিচাৰিম দাদা আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি যিহেতু টুঙা নাৱেৰে নিজৰ যাত্ৰা কৰি আহি পাইছে বা সকলোৰে খবৰ ল'বলৈ আহিছে কি খবৰ যিহেতু জলস্তৰ বৃদ্ধি পাইছে ইতিমধ্যে অসমতে সকল ঠাইতে বানপানির সৃষ্টি হয়েছে আর বৃহৎ আমার গুহিজান অঞ্চল আজি আমি আছো ইয়াতো দেখ অতি ভয়াবহ পরিস্থিতি বিশেষভাবে গহিজান আমার ইটো পারে গরম জান আছে লাইকা আছে দধিয়া আছে পমুয়া আছে আর এই সমূহ গাঁত এটিও মানুষ আছে আর সেই এতিয়াও গাঁত এটিও খুঁটি আছে গরু আছে কিন্তু বর্তমান যিটো পরিস্থিতি সকলে আছে লগতে আমাৰ ইটো পাত্ৰত প্ৰায় কেইবাখনো চাহ বাগিচা লগতে কেইবাখনো গাঁও আমাৰ লেবগুৰি ঢেলাঘাট নতুন গাঁও ৰঙাগা ললনি লগতে অন্যান্য যিসমূহ লাগি থকা গাঁও আছে সকলোবিলাকতে যথেষ্ট পানী সোমাইছে সকলোবিলাক লাইনৰ ভিতৰলৈকে পানী সোমাইছে গতিকে সৃষ্টি হয়েছে জেলা প্রশাসনে আগতীয়কে সক ব্যবস্থা সমু সকল যাবতীয় ব্যবস্থা ঠিক করে রক্ষা হয়েছে মানে যোগাকালি উপায়ুক্ত লগত বহিছো এনে ধরনের লগত আমি কেন মোকাবিলা করি কেন মানুষ সহায় করবা যায় রিডিফর আদি করে পেলায় সকলবিল ব্যবস্থা যাতে আমি সময়মতে করবো তার সকল ব্যবস্থা ঠিক করে মাত্ৰ যি ধৰণৰ পানী বৃদ্ধি হয়েছে আৰু অধিক পানি হওয়ার সম্ভাবনা আমি দেখিছ তো গতি হয় যে ডিব্রু শৈখ রাষ্ট্রীয় উদ্যানত যদি জীব জন্তু আছে যেহেতু পানি হয়েছে যথেষ্টখানি অসুবিধা আছে নিশ্চিতভাবে ইতিমধ্যে মানে মানুষ লোক পাইছো কমিটুপারে এৰি থৈ এড়িয়েছি গতি আমি এটা যাবই লাগিব তো এনে ধরনের পরিস্থিতি আছে তাতে কেবাখানো মোহর খুঁটি আছে আর তাতে এটাও মো তাতে আছে গরু আছে যদি পানী ইয়াতকৈ আৰু বেছি বৃদ্ধি হয় তেতিয়াহ'লে নিশ্চয় সেই গৰু ম'হৰ কাৰণেও এটা ডাঙৰ পৰিস্থিতিৰ সৃষ্টি হ'ব আমি আশা কৰিছোঁ যদি পানী কমি যায় তেতিয়াহ'লে তেনেধৰণৰ একো পৰিস্থিতি নহয় তথাপিও আমি আশা কৰিছোঁ যাতে সকলো ভালে কুশলে থাকে নেৰাবাৰ বৰষুণৰ ফলত অধিক ভয়ানক হৈ পৰিছে তিয়কৰ জাজিমুখৰ বান পৰিস্থিতি কোবাল ফুটে ছিঙি নিলে জাতিমুখ তিনিআলিৰ পৰা হাতীশাল সংযোগী পথৰ বহুকেইটা স্থান সেই পৰ্যন্ত পথছোৱাত কোনো ধৰণৰ সতৰ্কীকৰণৰ ব্যৱস্থা কৰা নাই প্ৰশাসনে ইফালে চাপৰিত আৱদ্ধ হৈ আছে হাজাৰ হাজাৰ গোধন ভয়ংকৰ বানত প্লাৱিত হৈছে ন ন অঞ্চলত দিগন্ত হাজৰিকাৰ ৰিপৰ্ট জাজিমুখৰ বান পৰিস্থিতি ইতিমধ্যে অতি ভয়ানকৰ হৈ পৰিছে জাজিমুখৰ বান পৰিস্থিতি ইতিমধ্যে যি আচলতে কালিৰে পৰা যি প্ৰ প্ৰবল গতিত ব্ৰহ্মপুত্ৰৰ বাহনি পানী বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পাইছে আৰু ইতিমধ্যে ন ন অঞ্চল প্লাৱিত হৈছে মই দেখুৱাইছোঁ এই মুহূৰ্তত জাজিমুখৰ পৰা জাজিমুখ পাৰঘাটৰ পৰা যি আচলতে বেজৰ চিঙা হাতীশাল সংযোগী পথ এই পথসমূহ সম্পূৰ্ণ প্লাৱিত হৈ পৰিছে আৰু বহু স্থানত সহায় লৈ যোৱা পৰিলক্ষিত হৈছে আৰু একেদৰে বহু পৰিয়াল ইতিমধ্যে বানৰ কবলত পৰিছে সমগ্ৰ অঞ্চলটোৱে প্লাৱিত হৈ পৰিছে আৰু যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে এই যি স্থানত আছোঁ এই স্থানত দেখিছে যে প্ৰবল সোঁ ইতিমধ্যে পথ ছিঙি লৈ গৈছে ব্ৰহ্মপুত্ৰৰ যি কোপাল সোঁত এই খুঁটে পথ চা লৈ গৈছে এটি পকিপথ আৰু যিহেতু আজি আমি পুৱাৰ ভাগত এই কথাটো উল্লেখ করেছিল যে ইতিমধ্যে যিসমূহ ইয়াৰ লোক এই লোকসকলৰ যি গুধন সেই গোধনসমূহ চাপৰিত এতিয়াও আৱদ্ধ হৈ আছে শ শোধন ইতিমধ্যে চাপৰিত আৱদ্ধ হৈ আছে আৰু যিহেতু এই এই পৰ্যন্ত সেইসমূহ গোধনসমূহক কিন্তু উদ্ধাৰ কৰিব পৰা নাই ইতিমধ্যে বহু চাপৰি পানীত ডুব গৈছে যথেষ্ট চিন্তিত হৈ পৰিছে ইয়াৰ যিসকল নৈপৰীয়া লোক এই লোকসকল চিন্তিত হৈ পৰিছে আৰু এই যি পথ দেখিছে এই পথটো এটা স্থানতে নহয় বহুকেইটা স্থানত ইতিমধ্যে ছিঙি লৈ গৈছে ইয়াৰ ওপৰে পানী বাগৰিছে আৰু বহু পৰিয়ালৰ ঘৰ দুৱাৰ পানীত তল গৈছে মই অসম আপুনি ইয়াৰ স্থানীয় লোক হয় এটা কথা ক'ব লাগিব যে যোৱাকালিৰ পৰা যি পলনকাৰীত যি বানে তাণ্ডৱ সৃষ্টি কৰিছে এই তাণ্ডৱৰ ফলত আচলতে তিয়ক ৰাজচক্ৰই হওক আৰু পূব দুহাৰ ৰাজচক্ৰই হওক দুয়োটা ৰাজচক্ৰৰ অন্তৰ্গত দাদিমুখ পঞ্চায়তৰ এটা বৃহৎ এলেকা আপোনাৰ বানপানীৰ কবলত পৰিছে যাৰ ফলত আপোনালোকে এই অঞ্চলটো যিহেতু কৃষি প্ৰধান অঞ্চল বা গৰু ধনৰ গোধন বা গৰু মোপালন কৰি তেওঁলোকে আচলতে জীৱন নিৰ্বাহ কৰে কিন্তু বৰ্তমান সময়ত চাপৰিত আচলতে বহু শ শ শ গৰু ম'হ বৰ্তমান আৱদ্ধ হৈ আছে এই মুহূৰ্তত আমি চৰকাৰ তথা প্ৰশাসন যোৰহাট তিয়কৰ বিষয়ে যোৰহাট ৰাজস্বৰ বিষয়ে আৰু যোৰহাট জিলা প্ৰশাসনক আমি এটা কথাই আহ্বান জনাইছোঁ আপোনালোকে তাৎক্ষণিকভাৱে যাতে যিসমূহ বান পৰিস্থিতি হেৰিয়াৰ ক্ষেত্ৰত আপোনালোকে যিসমূহ মিছি ৱাটাৰ পাম্পেই হওক বা এছ ডি আৰ এফ আদি কৰি এনেকুৱা ধৰণৰ ইয়াত মানুহ নিক্ষেপ কৰক যিহেতু বৰ্তমান সময়ত তিয়োগ আৱশ্যক চক্ৰ বিষয়াগৰাকীয়ে অহা পৰিলক্ষিত হৈছে কিন্তু কেৱল তেওঁলোকে পৰ্যবেক্ষণে নকৰি যাতে এটা সুতান্তিক মানে এটা ব্যৱস্থা গ্ৰহণ কৰে সেই কথা আমি আহ্বান জনাইছোঁ আৰু এই নেৰায়ণৰ পৰা বৰষুণৰ পিছতে উত্তৰাখণ্ডৰ হৰিদ্বাৰটো জলপ্ৰলয় ধাৰাষাৰ বৰষুণৰ ফলত বিপদজনকভাৱে বৃদ্ধি পাইছে গংগাৰ জনপৃষ্ঠ ফেনে ফুটুকাৰে বাঢ়ি অহা গংগা নৈত উটি গল পাৰতে ৰখাই থোৱা যে পাৰ্কিংস্থলীৰ পৰিৱৰ্তে গংগাৰ ৰাষ্ট্ৰীয় পাছত থকা স্থানত ৰখাই থোৱা হৈছিল গাড়ীসমূহ সৌভাগ্যক্ৰমে এই পৰ্যন্ত হতাহত হোৱা নাই কোনো লোক গংগাৰ পাৰত আৰক্ষী প্ৰশাসনৰ সতৰ্কতা হৰিদ্বাৰত বানৰ এই ভয়ংকৰ পৰিস্থিতি बानर बान कुछ उठी जाता हो सौ लोग हताहत हुआ बरसात की नदी का जल स्तर बढ़ गया है इसलिए जल स्तर ऐसी दूर रहें और नदी के किनारे से दूर रहें नहाते समय ध्यान रखें पानी का बहाव कभी भी तेज हो सकता है इसलिए समय संयम बरतें और नहाने में जो है नदी के अंदर ना घुसे आपको दोबारा से बताया जा रहा है बरसात का पानी का बहाव बहुत तेज है और जल स्तर अचानक बढ़ जा रहा है इसलिए नहाते समय सुरक्षित नहाए और सुरक्षित अपने घर पहुँचे बारिश पहले थोड़ा थोड़ा धीरे देर धीरे बारिश शुरू हुई एकदम तेज बारिश हुई जब हमने वहाँ देखा तो तब तक जो है सारी गाड़ियाँ बह रही थी बहुत सारी गाड़ियाँ हमारी गाड़िया कितनी गाड़ी ये आठ नौ गाड़ियाँ भाई पानी एकदम बाढ़ आई ऊपर से कुछ लोग जो है एक दो गाड़ियाँ हटवाई हुई लोगों ने वहाँ पर उतनी में बहुत तेज बारिश आई जिससे सारी एक साथ <laughs> बहुत तेज बारिश आई लेकिन बस गाड़ी खमा खड़ी थी मुझे तो पता नहीं चला कब भाई मुझे तो लोगों ने फोन आया पर तुम्हारी गाड़ी इधर आ रही है तो मैं दौड़ के इधर आया मुझे मैं तो रस्सी उसी भी लेके आया हूँ कि कुछ करेंगे लेकिन पानी कम नहीं हो रहा स्टील